পাৰি পাৰি বলা তেন্তে স্পেচিয়েল হাঁহৰ গৈ আমি লাকি আজি হাঁহ বিচাৰি পালো আৰু হাঁহো লোৱা হ'ল হাঁহ লৈ ঘৰলৈ ঘূৰি আহোঁতে ৰাস্তাতে ফ্ৰেছ চব্জি পাই আমি চব্জিও কিনি ললোঁ আৰু ঘৰলৈ গৈয়ে মই খুব ধুনীয়াকৈ হাঁহখিনি ধুই মেৰিনেট কৰি ললোঁ হাঁহ আৰু মই একেবাৰে চিম্পুলকৈ বনাবলৈ চেষ্টা কৰিছোঁ আহকচোন মই কেনেদৰে তিল দিয়া হাঁহ বনালোঁ ভিডিঅ'টোৰ ফালে আগবাঢ়ো প্ৰথমে গৰম তেলত মই দুটা তেজপাত দিলোঁ আৰু কাটি লোৱা অলপ সৰহকৈ লৈছোঁ পিঁয়াজ আৰু এই পিঁয়াজখিনি মই গৰম তেলত দি অলপ সময় ইয়াক ৰঙচুৱা হোৱালৈকে ভাজিলোঁ সকলোৰে বনোৱা ষ্টাইলবোৰ বেলেগ বেলেগ মই কিন্তু এনেদৰে বনাওঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই ইয়াতে এড কৰিলোঁ আদা নহৰুৰ পেষ্ট আৰু আদা নহৰুৰ পেষ্টখিনি দি অলপ সময় ইয়াক ভাজি মই ইয়াতে মাংসখিনি দি ইয়াক খুব ভালদৰে ঢাকোন দি দি মই এনেকৈয়ে পোন্ধৰৰ পৰা বিছ মিনিট সময় খুব ভালদৰে ফ্ৰাই কৰি ল'ম আৰু তাৰ পাছতে মই ইয়াত এড কৰিম পানী পোন্ধৰ মিনিটমান এনেদৰে ঢাকোন লগাই লগাই ভজাৰ পাছত মাংসখিনি খুব ভালদৰে ফ্ৰাই হ'ল আৰু মই এতিয়া ইয়াতে এড কৰিম পানী এতিয়া মই ইয়াতে এড কৰিম আজিৰ ৰেচিপিৰ মেইন ইনগ্ৰেডিয়েণ্ট তিল তিলখিনি মই ভালদৰে ভাজি ধুনীয়াকৈ ইয়াক পেষ্ট বনাই ল'লোঁ আৰু মাংসখিনি ভালদৰে সিজাত মই লাষ্টত ইয়াত এড কৰিম তিলখিনি আৰু তিলখিনি দি অলপমান লৰাই মই আকৌ ঢাকোন মাৰি দুই বা তিনি মিনিটৰ কাৰণে উতলিবলৈ দিম আৰু তাৰপাছত আমাৰ আজিৰ মেইন ৰেচিপি ৰেডি হৈ যাব আপোনালোকে বাৰু কেতিয়াবা হাঁহ আৰু তিলৰ এই জুতিটো লৈছেনে কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়াও কমেণ্ট কৰিব মই এই চেনেলত কুকিং ভিডিঅ' আপোনালোকলৈ আগবঢ়াম আশা কৰোঁ ভিডিঅ'বোৰ আপোনালোকে আদৰি ল'ব আৰু আনফালে মোৰ মাংসও ৰেডি হৈ গ'ল তেন্তে আজিলৈ আহিছোঁ বাই